নমস্কাৰ। সুৰ তাল লয়ৰ সংমিশ্ৰণতে যেন গঢ়ি উঠে জীৱনৰ জীৱন্ত কবিতাবোৰ। তাৰে আলমত শ্ৰদ্ধাৰ কবি শ্ৰীযুত মনোজ কুমাৰ শৰ্মাদেৱে ৰচনা কৰা এটি সুন্দৰ কবিতা আজি আবৃত্তি কৰিবলৈ লৈছো। কবিতাৰ শিৰোনাম মাথো বৈ যায় সুৰৰ মলয়া। গীত বুলিলেই যেন সুন্দৰৰ সুৱতি প্ৰকাশ, যেন জীৱন নদীত ৰূপালী জোনা, য'ত সৃষ্টিয়ে মাতৃৰূপে গতিয়ে পিতৃৰূপে, পোহৰ গুৰু হৈ মৰম ভগ্নী হৈ জীৱন উজ্বলায়, য'ত শুনা পাওঁ কৃষ্ণৰ বংশীধ্বনি, নটৰাজৰ মায়াময় নৃত্যৰ নুপুৰৰ ধ্বনি, চৌদিশে যেন নিমাত নিতাল জীৱ জড় সকলো বিভোৰ, মাথো যেন বৈ যায় সুৰৰ মলয়া, নিশ্চুপ সকলো যেন ভোকাতুৰ কায়া। ধন্যবাদ।